শৈশৱ, কৈশোৰ, যৌৱন পাৰ হৈ সকলো মানুহেই এদিন বৃদ্ধ হয়। বৃদ্ধাৱস্থা সঁচাকৈয়ে অভিশাপ নেকি? বৃদ্ধাশ্ৰমেই একমাত্ৰ উপায় নেকি? কবিতাৰ শিৰোনাম মই ঘিণ কৰোঁ বৃদ্ধাশ্ৰম। কবি নীলিম কুমাৰ। মই ঘিণ কৰোঁ বৃদ্ধাশ্ৰম, তাতকৈ মই ভিক্ষাৰী হৈয়ে থাকিম। শুক্ৰেশ্বৰ মন্দিৰৰ চিৰিত বহিম। মই ল'ৰাহঁতক কম, মই ঘিণ কৰোঁ বৃদ্ধাশ্ৰম, মই ঘিণ কৰোঁ বৃদ্ধাশ্ৰম। বৃদ্ধাশ্ৰমলৈ গৈ আনবোৰ বৃদ্ধাৰ সতে মইতো তহঁতৰ কুৎসা ৰচনা কৰিব নোৱাৰিম। গুমুঠ ধুৱাইছিলোঁ তহঁতৰ, নিজে নাখায়ো খুৱাইছিলোঁ তহঁতক। জ্বৰ উঠিলে তহঁতৰ গোটেই ৰাতি কপালত জলপতি দি পুৰিছিলোঁ মোৰ ৰাতি। অকণমান নেদেখিলে তহঁতক বুকুখন কেনেকৈ ছাতি ফুটি, মইনো তহঁতৰ কুৎসা কেনেকৈ ৰটিম। তাতকৈ মই ভিক্ষাৰী হৈয়ে থাকিম, মুখেৰে একো নামাতিম। মই ঘিণ কৰোঁ বৃদ্ধাশ্ৰম, মই ঘিণ কৰোঁ বৃদ্ধাশ্ৰম। মোক লৈ তহঁতৰ কিবা অসুবিধা হ'লে কথাবোৰ ভাঙি পাতি কবি, মইনো কিয় নুবুজিম। নিজে নিজে মই ওলাই আহিম, নিৰুদ্দেশৰ বাতৰি নিদিবি, কথাবোৰ ভাঙি পিতি কবি। মইনো ক'ত যাব পাৰিম দূৰলৈ তহঁতক এৰি, তহঁতে ওলাই যোৱা ৰাস্তাৰ পাকটোতেই থাকিম ৰৈ। দূৰৈৰ পৰাই বুকুখন জোৰ কৰিম তহঁতক চাই, মইনো ক'ত যাব পাৰিম দূৰলৈ তহঁতক এৰি। ৰাস্তাই ঘাটে কেতিয়াবা যদি তহঁতৰ চকুৱে চকুৱে পৰে মোৰ, তেতিয়া তহঁতেওতো ৰ'ব নোৱাৰিবি। হাজাৰ হ'লেও মাক তহঁতৰো বুকু উঠিব গুমৰি, সিদিনা ঘৰলৈ গৈ ভাত পানী খাব নোৱাৰিবি। তাতকৈ ক'লা চশমা পিন্ধি থাকিবি বাচা, চকুৱে চকুৱে পৰাৰ ভয় নাৰাখিবি। ভুলতো ভিক্ষাৰীক কিবা দিবলৈ নাযাবি, ভিক্ষাৰীৰ লাইনত মোৰ হাতখন কেনেকৈ চিনিবি। শুক্ৰেশ্বৰ মন্দিৰ পাৰ হবি বেগাই, মইতো থাকিম আশে পাশে অনাই বনাই। যদি থাকোঁ শুক্ৰেশ্বৰ মন্দিৰৰ চিৰিত বহি, ভুলতো ভিক্ষাৰীক কিবা দিবলৈ নাযাবি। পুৰণি স্মৃতিবোৰ পাহৰি যাবি, স্মৃতিয়ে সদায় পিছলৈ টানে বাচা, সদায় পিছলৈ টানে মনত ৰাখিবি। স্মৃতিৰ সৈতে যুদ্ধ কৰিবি। মোৰে বাচাহঁত, অনুগ্ৰহ কৰি মোক বৃদ্ধাশ্ৰমত থ'বলৈ নাযাবি, তাতকৈ মই ভিক্ষাৰী হৈয়ে থাকিম, শুক্ৰেশ্বৰ মন্দিৰৰ চিৰিত বহিম। বৃদ্ধাশ্ৰমত থ'লেও পলাই আহিম, মই বৃদ্ধাশ্ৰমত থ'লেও পলাই আহিম। মই ঘিণ কৰোঁ বৃদ্ধাশ্ৰম, মই ঘিণ কৰোঁ বৃদ্ধাশ্ৰম।